বোকাত লুতুৰি পুতুৰি জিএমচি কুখ্যাত ঠিকাদাৰ মিথু আগৰৱালা পলাতক সন্ধান দিওঁতালৈ পুৰস্কাৰ ঘোষণা বৰ্তমানো মাৰ যোৱা নাই জিএমচিত সংঘটিত বোকা কেলেংকাৰীৰ জোকাৰণি ইজনৰ পিছত সিজন অভিযুক্ত জালত পৰিছে যদিও বৰ্তমানো জালত পৰা নাই স্বজন তোষণ আৰু উৎকোচৰ বিনিময়ত নিবিদা দাখিল নকৰাকৈয়ে ঠিকা লাভ কৰিবলৈ সক্ষম হোৱা কুখ্যাত ঠিকাদাৰ মিথু আগৰৱালা আৰু ইয়াৰ বাবে কুখ্যাত ঠিকাদাৰ মিথু আগৰৱালাক পলাতক ঘোষণা কৰি জাননী জাৰি মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী কোষৰ ইমানেই নহয় কুখ্যাত ঠিকাদাৰজনৰ সন্ধান দিওঁতালৈ পুৰস্কাৰৰ ব্যৱস্থা কৰাৰ লগতে পৰিচয় গোপনে ৰখাৰো প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী কোষৰ কিয়নো মহানগৰীৰ নলা নৰ্দমাৰ জাবৰ তথা বোকা নিষ্কাশনৰ বাবে জিএমচিয়ে আহ্বান কৰা নিবিদাত অংশ লোৱা নাছিল ঠিকাদাৰ মিথু আগৰৱালাই অথচ ইয়াৰ পিছতো ঠিকা লাভ কৰিবলৈ সক্ষম হৈছিল কুখ্যাত ঠিকাদাৰজনে ইমানেই নহয় যোৱা 8 ফেব্ৰুৱাৰীত কুখ্যাত ঠিকাদাৰজনে 20,41,400 ভুৱা বিল জিএমচিত দাখিল কৰে কোনো ধৰণৰ ক্ষেত্ৰ পৰিদৰ্শন নকৰাকৈয়ে জিএমচিৰ ঘোষখোৰ বিষয়াই 8 এপ্ৰিলত পাঞ্জাব নেশ্যনেল বেংকৰ বেলতলা শাখাত থকা মিথু আগৰৱালাৰ বেংক একাউণ্টলৈ হস্তান্তৰ কৰে 19,80,158 টকা জিএমচিৰ ঘোষখোৰ বিষয়া কৰ্মচাৰীৰে থকা গোপন বুজাবুজিৰ বাবেই যে ক্ষেত্ৰ পৰিদৰ্শন নকৰাকৈয়ে ভুৱা বিলৰ জিএছটিক বাদ দি সমুদায় টকা মোকলাই দিছিল সেয়াও উন্মোচিত হৈছে তদাৰকী কোষৰ অনুসন্ধানত কিয়নো কুখ্যাত ঠিকাদাৰজনে দাম্পাৰৰ 2,647 খেপৰ ভুৱা বিল দাখিল কৰিছিল ইমানেই নহয় 50 দিনত মাত্ৰ এদিনহে দাম্পাৰেৰে বোকা নিষ্কাশন কৰাৰ শুদ্ধ তথ্য দাখিল কৰিছিল ঠিকাদাৰজনে জাবৰ আৰু বোকা নিষ্কাশনৰ ভুৱা তথ্য দাখিল কৰাই নহয় প্ৰতিখন দাম্পাৰৰ বিপৰীতে অতিৰিক্ত 1,400 টকাকৈ আদায় কৰিছিল মিথু আগৰৱালাই আৰু এনেবোৰ কাৰণতে পলাতক মিথু আগৰৱালাৰ সন্ধান বিচাৰি জাননী জাৰি কৰিছে মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী কোষে অৱশ্যে এই ক্ষেত্ৰত তদাৰকী কোষ কিমান সফল হয় সেয়া জানিবলৈ অপেক্ষা কৰিব লাগিব সময়লৈ ভিডিঅ' জাৰ্নেলিষ্ট নৱজ্যোতি ডেকাৰ সৈতে মুকুট ৰায়ৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত